লখিমপুৰ জিলা ঠাকুৰ সন্থাৰ সম্পাদক গণেশ ঠাকুৰৰ মৃত্যুত শোকৰ ছাঁ পৰিছে লখিমপুৰত। লখিমপুৰ জিলা ঠাকুৰ সমাজৰ উদ্যোগত অনুষ্ঠিত কৰা হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। লখিমপুৰ জিলা ঠাকুৰ সন্থাৰ জিলা সম্পাদক গণেশ ঠাকুৰৰ সোমবাৰে পৰলোক প্ৰাপ্তি ঘটে। লখিমপুৰ জিলা ঠাকুৰ সন্থাৰ সম্পাদক গণেশ ঠাকুৰৰ পৰলোক প্ৰাপ্তিত লখিমপুৰৰ ঠাকুৰ সমাজৰ মাজত পৰিছে শোকৰ ছাঁ। মঙলবাৰে লখিমপুৰ জিলা ঠাকুৰ সন্থাৰ উদ্যোগত লখিমপুৰ ঠাকুৰ সমাজে নিজ নিজ চেলুনসমূহ বন্ধ ৰাখে আৰু উত্তৰ লখিমপুৰ নগৰৰ গাৰ্লছ চাৰিআলিৰ সমীপত লখিমপুৰ ঠাকুৰ সমাজে সদ্য প্ৰয়াত লখিমপুৰ জিলা ঠাকুৰ সন্থাৰ জিলা সম্পাদক গণেশ ঠাকুৰৰ প্ৰতিচ্ছবিৰ সন্মুখত সমজুৱাকৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত লখিমপুৰ জিলা ঠাকুৰ সন্থাৰ সভাপতি ধৰ্মেন্দ্ৰ ঠাকুৰ, জিলা সমিতিৰ বিষয়ববী আৰু সদস্যসকল উপস্থিত থাকি বন্তি প্ৰজ্বলন পুষ্পাঞ্জলিৰে শ্ৰদ্ধাঞ্জলি জনায়। গোটেই ঠাকুৰ সমাজ আজি গোট খাইছোঁ ইয়াত। তেওঁ দোকান আগতে মই শ্ৰদ্ধাঞ্জলি এটা দিছোঁ আৰু তেওঁ আত্মাৰ ওচৰত কামনা কৰিছোঁ, তেওঁ আত্মাটো শান্তি পাব। শ্ৰী গণেশী ঠাকুৰ, ঠাকুৰ সন্থাৰ তেওঁ ছিক্ৰেটৰী আছিলে ডিষ্ট্ৰিক্টৰ। আপোনালোকে আজি ৰাজহুৱা শ্ৰদ্ধাঞ্জলি জনাইছোঁ। কিমান বয়স হৈছিলে তেখেতৰ? তেখেতৰ বয়স হৈছে 65। আজি নাই, দেওবাৰে ঢুকাইছিলে, চানডে। আজি আপোনালোকে আজি শ্ৰদ্ধাঞ্জলি দিছোঁ ঠাকুৰ সমাজে ন? গোটেই ঠাকুৰ সমাজে ইয়াত গোট খাইছোঁ। আজি তেখেতৰ কাৰণে দোকানো বন্ধ ৰাখিছোঁ, গোটেই লখিমপুৰ দোকান চেলুন চব সচেতন বন্ধ হৈ আছে। ধন্যবাদ জনাইছোঁ ৰাজ্যৰ। শ্ৰী গণেশ ঠাকুৰ কা নিধান কাল হো গয়া, জিচকে লি হাম শ্ৰদ্ধাঞ্জলি জনাতে হ্যাঁ। হমারে লখিমপুৰ কে জিতনে ঠাকুর সঙ্গ হ্যাঁ, সবকে মেম্বার লোক আকে ইনকা শ্রদ্ধাঞ্জলি অর্পিত হ্যাঁ। ইনকে আত্মা কো শান্তি মিলে, সুখ শান্তি হাম লোক কো ভী মিলে। লখিমপুৰৰ পৰা রাহানুদ্দিন আহমেদ রিপোর্ট, অসম আদিত্য। এনকেএস হুন্ডাই লৈ স্বাগতম। নর্থ ইষ্টৰ প্ৰথম GDSI 2.0 অফিচার্স ডিলার হৈছে এনকেএস হুন্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুন্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ এনগেজ হুন্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুলি অটোমেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুন্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুন্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।